Hello friends, welcome to my channel After Blog. আমি আজি গাঁৱত যাব ওলাইছো। আমাৰ গাঁওখন হল দুমনিচকীৰ ওচৰতে বাথান। গাঁৱত গৈ গাঁৱৰ পৰিৱেশটো দেখাম, লগতে আমাৰ ঘৰ কেনেকুৱা পৰিৱেশ সেইটো দেখাম। আপোনালোকে চাই থাকিব। আমি গাঁও আহি পালোঁ, এই ভিতৰত গৈ আছোঁ এতিয়া। এইটো চাওক, এই মোৰ ল'ৰাৰ ফ্ৰেণ্ডবিলাক আহি পালে, এতিয়া খেলিব সিহঁতে। এতিয়া আমি অলপ পিছতে আম পাৰিব যাম, আম পাৰিম, আপোনালোকক চব সকলোকে দেখাম। এয়া আৰামে খুব আম খাইছে, আমবিলাক বহুত মিঠা, আমিও খাইছোঁ লগতে। গাঁৱৰ পৰিৱেশটো সঁচাই ধুনীয়া। এই চাওক, ল'ৰাবিলাকে পুখুৰীত গা ধুই আছে। আমাৰতো চহৰত নাপায় এইবিলাক বস্তু। এইটো আমাৰ পুখুৰী, আজি ইয়াতে মাছ ধৰিব। চাওক কিমান মাছ পাওঁ। Thank you.